নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব দৰ্শকসকল আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ প্ৰাক্তন আলফা মুখ্যমন্ত্ৰী হৈ আছে যেতিয়া লগৰখিনিক ঘূৰাই আনক কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই মন্তব্য কৰিছে আলফাৰ সমস্যাৰ সমাধানৰ ক্ষেত্ৰত কিয় পদক্ষেপ লোৱা নাই চৰকাৰে প্ৰাক্তন আলফা এজন মুখ্যমন্ত্ৰী হৈ থকাৰ সময়ত আলফাৰ সমস্যাটো সমাধান নকৰিলে কেতিয়া কৰিব চৰকাৰলৈ এই প্ৰশ্ন প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ চৰকাৰ আৰু আলফা স্বাধীনৰ মাজত শান্তি চুক্তি স্বাক্ষৰত ব্যৰ্থতাৰ অভিযোগ তুলি চৰকাৰক কঠোৰ সমালোচনা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ শেহতীয়াকৈ আলফা স্বাধীনৰ শিবিৰত কেদাৰ হত্যাৰ প্ৰসংগটো মুখ্যমন্ত্ৰীক সমালোচনা কৰি সভাপতি ভূপেন বৰাই কয় যে বৰ্তমান অসমৰ মুখ্যমন্ত্ৰীজন এজন প্ৰাক্তন আলফা তেওঁ কয় যে আলফাক আলোচনাৰ মেজলৈ অনাটো তেওঁৰ দায়িত্ব আছিল আলফা স্বাধীনৰ সৈতে আলোচনা কৰি সমস্যাটো সমাধান কৰিব লাগিছিল প্ৰাক্তন আলফা যেতিয়া অসমৰ মুখ্যমন্ত্ৰী হৈ আছে তেওঁ কেন্দ্ৰৰ লগত আলোচনা কৰি আলফা স্বাধীনক আলোচনাৰ মেজলৈ আনিব পাৰে এনে এটা সময়ত আলফা স্বাধীনক আলোচনাৰ মাজলৈ আনিব নোৱাৰাটো দুৰ্ভাগ্যজনক কথা বুধবাৰে লখিমপুৰত সাংবাদিকৰ সন্মুখত এনেদৰে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে বিস্ফোৰক মন্তব্য কৰে সভাপতি ভূপেন বৰাই তেওঁ কয় কংগ্ৰেছৰ দিনত বিটিআৰৰ সমস্যা সমাধান কৰা হ'ল মিজো চুক্তি হৈছিল বৰ্তমান কেন্দ্ৰত আৰু ৰাজ্যত বিজেপি চৰকাৰ আছে প্ৰাক্তন আলফাজন মুখ্যমন্ত্ৰী হৈ থাকোঁতে আলফা সমস্যাটো কিয় সমাধান কৰিব পৰা নাই এই ক্ষেত্ৰত বিৰোধী দল হিচাপে কংগ্ৰেছে সমৰ্থন দিব প্ৰাক্তন আলফাজনে লগৰখিনিক কিয় ঘূৰাই নানে তেওঁ লগৰখিনিক ঘূৰাই আনিব পাৰিব লাগে আনহাতে লোকসভা নিৰ্বাচনৰ বাবে আসন ভাগ বতৰাক লৈ বিৰোধী ঐক্যমঞ্চত মত বিৰোধ নাই বুলি উল্লেখ কৰে এ পি চি চিৰ নেতা ভূপেন বৰাই বিৰোধী ঐক্যমঞ্চৰ মিত্ৰতা কেৱল লোকসভা নিৰ্বাচনৰ বাবে নহয় 2026ৰ বিধানসভা নিৰ্বাচন পৰ্যন্ত থাকিব এইবুলি ভূপেন বৰাই কৈছে যদিও অখিল গগৈ প্ৰথম অৱস্থাত যোৰহাটৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিছিল শেষত বিজেপিক পৰাস্ত কৰাৰ স্বাৰ্থতে তেওঁ প্ৰাৰ্থিত্বৰ কথা চিন্তা কৰা নাই 2 নম্বৰ খবৰটি হৈছে মেট্ৰিক উত্তীৰ্ণলৈ 15,000 এইচ এছ উত্তীৰ্ণলৈ স্কুটি এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ হিমন্ত বিশ্ব শৰ্মাই এটা বৃহৎ ঘোষণা কৰিছে 27,183 মেট্ৰিক উত্তীৰ্ণ শিক্ষাৰ্থীক চৰকাৰৰ আনন্দৰাম বৰুৱা বঁটা 29 নৱেম্বৰত 75% নম্বৰ পোৱা প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীক দিব এই বঁটা প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ একাউণ্টত পোনে পোনে সোমাব 15,000 টকা বাণীকান্ত কাকতি বঁটাৰ বাবেও দিন ঘোষণা কৰিলে ৰাজ্য চৰকাৰে বঁটাত থাকিব 21খনকৈ স্কুটি প্ৰতিখন জিলা সদৰত এই বঁটা প্ৰদান কৰিব ৰাজ্য চৰকাৰে 35,776 ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব চৰকাৰী স্কুটি উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত উত্তীৰ্ণ শিক্ষাৰ্থীয়ে পাব স্কুটি 30 নৱেম্বৰ 1 ডিচেম্বৰৰ ভিতৰত প্ৰদান কৰিব এই বঁটা 27,183 মেট্ৰিক উত্তীৰ্ণ শিক্ষাৰ্থীক চৰকাৰৰ আনন্দৰাম বৰুৱা বঁটা 29 নৱেম্বৰত 75% নম্বৰ পোৱা প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীক দিব এই বঁটা প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ একাউণ্টত পোনে পোনে সোমাব 15,000 টকা বাণীকান্ত কাকতি বঁটাৰ বাবেও দিন ঘোষণা কৰিলে ৰাজ্য চৰকাৰে 60% নম্বৰ লাভ কৰা ছাত্ৰী 75% নম্বৰ পোৱা ছাত্ৰই পাব এই বঁটা বঁটাত থাকিব 21খনকৈ স্কুটি প্ৰতিখন জিলা সদৰত এই বঁটা প্ৰদান কৰিব ৰাজ্য চৰকাৰে 35,776 ছাত্ৰ ছাত্ৰী লাভ কৰিব চৰকাৰী স্কুটি উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত উত্তীৰ্ণ শিক্ষাৰ্থীয়ে পাব স্কুটি হিমন্ত বিশ্ব শৰ্মাই বৃহৎ ঘোষণা কৰিছে 3 নম্বৰ খবৰটি হৈছে দুই গগৈয়ে উজনিত বিপদত পেলাব নেকি বিজেপিক এই মুহূৰ্তত বিশেষকৈ চৰ্চা উঠিছে দুই গগৈয়ে উজনিত বিপদত পেলাব নেকি বিজেপিক
যোৰহাটত গৌৰৱ গগৈ, ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈৰ বিৰোধীৰ প্ৰাৰ্থী। কি হ'ব বিজেপিৰ ৰণনীতি? লোকসভা নিৰ্বাচনত বিজেপিক প্ৰতিহিত কৰাৰ উদ্দেশ্যে নতুন কৌশল লৈছে বিৰোধী ঐক্য মঞ্চই। যোৰহাটত গৌৰৱ গগৈ আৰু ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈক বিৰোধীয়ে প্ৰক্ষেপ কৰাটো প্ৰায় নিশ্চিত হৈ পৰিছে। এনে ক্ষেত্ৰত বিজেপিৰ অংকত লাগিব নেকি আউল? কি হ'ব বিজেপিৰ ৰণনীতি? সমাগত 2024 বৰ্ষৰ লোকসভা নিৰ্বাচনত বিজেপিৰ মিত্ৰজোঁটৰ বিৰুদ্ধে অসমৰ সন্মিলিত বিৰোধী ঐক্য মঞ্চই বাৰুকৈ হান দিছে তাল তৰোৱালত। বাৰুকৈ এঘৰি যুঁজাৰ মানসেৰে ব্লু প্ৰিণ্ট ৰচিছে ৰাজ্যৰ কংগ্ৰেছৰ নেতৃত্বত গঠিত 15 বিৰোধী দলৰ ঐক্য মঞ্চই। বিৰোধী ঐক্য মঞ্চৰ লোকসভা নিৰ্বাচনৰ সমীকৰণক লৈ সচেষ্ট হ'ব লগা হৈছে বিজেপি মিত্ৰজোঁট। লোকসভা নিৰ্বাচনত বিজেপিৰ দুৰ্গত মুখ্যম আঘাধনৰ উদ্দেশ্যৰে বিৰোধী ঐক্য মঞ্চৰ নেতৃত্বই গুৰুত্ব দিছে প্ৰাৰ্থী নিৰ্বাচনত ৰাখিব খোজা নাই সুৰুঙা। 2014ৰ পৰা বৰ্তমানলৈ উজনি আৰু মধ্য অসম ৰাজনৈতিকভাৱে বিজেপিৰ দখলত। বিজেপিৰ ব্যাপক বিস্তাৰ অব্যাহত আছে উজনি আৰু উত্তৰ অসমত। বিজেপিৰ দখলৰ পৰা নিজৰ দখললৈ আনিবলৈ প্ৰাৰম্ভিক ৰাজনৈতিক ব্লু প্ৰিণ্ট ৰচিছে 15 বিৰোধী দলৰ ঐক্য মঞ্চই। 2024ৰ নিৰ্বাচনত উজনি অসমৰ দুটাকৈ গুৰুত্বপূৰ্ণ সমষ্টিত দুজনকৈ গুৰুত্বপূৰ্ণ নেতাক প্ৰক্ষেপ কৰিবৰ বাবে প্ৰস্তুতি চলিছে বিৰোধী মিত্ৰজোঁটত। পৰিকল্পনা অনুসৰি কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈক প্ৰক্ষেপ কৰিব যোৰহাট সমষ্টিৰ পৰা আৰু অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈক প্ৰক্ষেপ কৰিব ডিব্ৰুগড় লোকসভা সমষ্টিৰ পৰা। অসমত হোৱা সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত ৰাজ্যৰ ৰাজনীতিত ব্যাপক চৰ্চা হৈ আহিছে যে নগাঁও অথবা নতুনকৈ গঠন হোৱা কাজিৰঙা লোকসভা সমষ্টিৰ পৰা 2024ৰ নিৰ্বাচনত অৱতীৰ্ণ হ'ব গৌৰৱ গগৈ। কিন্তু এতিয়া 15 বিৰোধী দলৰ মঞ্চৰ পৰিকল্পনাত দেখা গৈছে এক বিপৰীত ছবি। আন এক পৰিকল্পনা অনুসৰি কাজিৰঙা বা নগাঁও সমষ্টিত নহয়, উজনিৰ যোৰহাট সমষ্টিতহে নিৰ্বাচন খেলিব গৌৰৱ গগৈ। বিৰোধীৰ ঐক্য মঞ্চৰ প্ৰায় সকলো দলেই এইবাৰ লোকসভা নিৰ্বাচনত কংগ্ৰেছ সাংসদ গৌৰৱ গগৈ যোৰহাট লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাটো বিচাৰিছে। ৰাইজৰ দলে প্ৰথম অৱস্থাত যোৰহাট আসনখন দাবী জনাইছিল যদিও পৰৱৰ্তী সময়ত বিজেপিক ৰোধ কৰাৰ স্বাৰ্থতে এইবাৰ লোকসভাত প্ৰতিদ্বন্দ্বিতা নকৰে বুলি ঘোষণা কৰিছিল অখিল গগৈ। এতিয়া বিৰোধীৰ ঐক্য মঞ্চৰ বাবে অতি গুৰুত্বপূৰ্ণ হৈ পৰিছে যোৰহাট লোকসভা সমষ্টি। স্বাধীনতাৰ পিছৰে পৰা আহোম জনগোষ্ঠীৰ ভোটাৰে বিশেষ প্ৰাধান্য বিস্তাৰ কৰি আহিছে যোৰহাট লোকসভা সমষ্টিত। বৰ্তমানৰ বিজেপি বিধায়কগৰাকীও আহোম জনগোষ্ঠীৰেই। 2014ৰ পূৰ্বে তৰুণ গগৈৰ ঘনিষ্ঠ বিজয়কৃষ্ণ সন্দিকৈ আছিল যোৰহাটৰ কেইবাবাৰৰো সাংসদ। এসময়ত কংগ্ৰেছৰ দুৰ্গ জ্ঞান কৰা হৈছিল আহোম ভোটাৰৰ প্ৰাধান্য থকা যোৰহাট লোকসভা সমষ্টিক। এই যোৰহাটৰ পৰা এতিয়া সাংসদ গৌৰৱ গগৈক ভোটযুদ্ধত নমাবলৈ সাজু হৈছে 15 দলীয় বিৰোধী। 4 খবৰটি হৈছে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প সন্দৰ্ভত বিৰোধী ঐক্য মঞ্চৰ বিবৃতি। অসমৰ 15 বিৰোধী ৰাজনৈতিক দলৰ ঐক্য মঞ্চই নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত বাৰম্বাৰ সংঘটিত দুৰ্ঘটনা সন্দৰ্ভত আৰু শেহতীয়াকৈ সোৱণশিৰি নদীৰ পানী শুকাই যোৱা ঘটনাটোৰ ওপৰত গভীৰ উদ্বেগ প্ৰকাশ কৰিছে। 15 বিৰোধী ৰাজনৈতিক দল এই সন্দৰ্ভত গভীৰভাৱে চিন্তিত বুলি বিৰোধী দলসমূহৰ ঐক্য মঞ্চই এক সংবাদমেলৰ জৰিয়তে আজি ঘোষণা কৰিছে। সংবাদমেলত বিৰোধী ৰাজনৈতিক দলসমূহৰ ঐক্য মঞ্চই কয় যে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নামনি অংশৰ জনগণ, মূলতঃ ধেমাজি লখিমপুৰ জিলাত সোৱণশিৰিৰ পাৰৰ ৰাইজৰ বৰ্তমানৰ যি দুশ্চিন্তা বা আশংকা, সেই আশংকাক লৈ বিৰোধী ৰাজনৈতিক দলসমূহ গভীৰভাৱে উৎকণ্ঠিত। নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প সন্দৰ্ভত গঠিত 3 বিশেষজ্ঞ সমিতিয়ে এই বৃহৎ বান্ধটো সম্পৰ্কত আশংকা প্ৰকাশ কৰি গৈছে। নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প নিৰাপদ নহয় বুলি অসমৰ বিশেষজ্ঞ সমিতিয়ে বাৰম্বাৰ দোহাৰি আহিছে। তাৰ মূল কাৰণ
দুটা বুলি কোৱা হৈছিল। প্ৰথমটো হ'ল নামনি সোণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ মূল বান্ধটো য'ত নিৰ্মাণ কৰা হৈছিল, সেই মূল বান্ধটোৰ এলেকাটোৰ শিল চেডিমেণ্টৰী ৰক বা গেডীয় শিল, যিটো শিলাখণ্ডৰ ওপৰত মূল বান্ধটো নিৰ্মাণ কৰা হৈছে, সেই শিলাখণ্ডটো এটা মৃত শিলাখণ্ড, সেইবাবে সেই বান্ধটো নিৰাপদ নহয় বুলি বিশেষজ্ঞসকলে জানিবলৈ দিছে। আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ